আপোনালোক সকলোকে মই দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। আজি আপোনালোকলৈ মই এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে এই বুটৰ চব্জি। মই আজি আপোনালোকক মই ধুনীয়াকৈ নিৰামিষ বনাই দেখুৱাম। এই যিহেতু এটা দুৰ্গা পূজা, অষ্টমী আৰু সপ্তমী পূজাত এনেকৈ আপোনালোকে পূজাৰ প্ৰসাদ হিচাপেও বনাব পাৰিব। একদম সহজ এটা ৰেচিপি মই আপোনালোকলৈ আগবঢ়াইছোঁ। আপোনালোকলৈ যিহেতু মই নতুন নতুন ভিডিঅ'সমূহ লৈ আহোঁ, তাৰ কাৰণে আপোনালোকে আগলৈ যিহেতু মোৰ এই ৰেচিপিসমূহ চাবলৈ বিচাৰে, তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আহক এতিয়া মই ৰেচিপিটো আৰম্ভ কৰোঁ। এনেকৈ মই ক'লা বুট বা চানা এনেকৈ মই লৈ আছোঁ। এইখিনি মই গোটেই ৰাতিটো পানীত তিয়াই থৈ দিছিলোঁ। এইখিনি মোৰ ধুনীয়াকৈ হৈ গৈছে, এনেকৈ হ'ব লাগিব। মই এইখিনি এতিয়া কুকাৰত 2টা চিটি মাৰি মই এইখিনি সিজাই ল'ম। এতিয়া মই ইয়াত পানী দিম 3 গিলাচ। বুটতকৈ অকণমান ওপৰত পানীখিনি থকাকৈ মই ইয়াত 3 গিলাচ পানী দিছোঁ। 1 চামুচ নিমখ দিম আৰু এটা তেজপাত দি আছোঁ। যিহেতু মই এই অষ্টমী নৱমী পূজাৰ কাৰণে প্ৰসাদ বনাই আছোঁ, তাৰ কাৰণে মই ঘিউ দি আছোঁ 1 চামুচ। ঘিউ দিলে মানে ইয়াৰ যিখিনি পানী ওপৰলৈ উঠি নাহে। এতিয়া মই এই কুকাৰৰ ওপৰৰ ঢাকনাখনৰ এই ওপৰৰখিনিত মই এনেকৈ ঘিউ লগাই দিম। তেতিয়াহ'লে মানে এই চানাৰ পানীখিনি ওপৰলৈ ওলাই নাহে। এতিয়া মই কুকাৰটো বন্ধ কৰি ইয়াৰ 2টা চিটি আহালে মই এইখিনি ৰাখি দিম। বনাবৰ কাৰণে মই এনেকৈ আটা লৈ লৈছোঁ 1 কাপ, আৰু 1 কাপ মই আটা ইয়াত দিম। এনেকৈ 2 কাপ আটা মই লৈ লৈছোঁ। নিমখ দি আছোঁ 1 চামুচ, আৰু মই এনেকৈ ঘিউ দিম। ঘিউ দি মই আটাখিনি মাৰি ধুনীয়াকৈ সানি ল'ম। চুজি দি আছোঁ মই ইয়াত 3 চামুচ। এইখিনি মই এতিয়া গৰম পানী কৰি ধুনীয়াকৈ সানি ল'ম। এইখিনি মই এতিয়া গোটেইখিনি মিলাই ল'ম। এনেকৈ মই গৰম পানী কৰি লৈছোঁ। গৰম পানীয়ে মই এতিয়া এই আটাখিনি ধুনীয়াকৈ সানি ল'ম। গৰম পানী দি আটাখিনি সানিলে তেতিয়া পুৰিটো খাবলৈ কোমল হ'ব। এনেকৈ মই ধুনীয়াকৈ আটাখিনি সানি ল'লোঁ। এতিয়া মই এইখিনি অকণমান সময় ৰেষ্টৰ কাৰণে থৈ দিম। এনেকৈ ঢাকি থৈ দিম, যাতে ইয়াৰ হাৱা নালাগে। হাৱা লাগিলে মানে পুৰিটো ভাল নহয়। মই যে চানাখিনি এনেকৈ সিজাই লৈছিলোঁ, মোৰ চানাখিনি এনেকৈ হৈ গ'ল, এনেকৈ সিজি গ'ল মোৰ চানাখিনি। এইখিনি মই এতিয়া ধুনীয়াকৈ চব্জি বনাই ল'ম। চব্জিখিনি বনাবৰ কাৰণে মই যিহেতু মছলা ব্যৱহাৰ কৰিম, মছলাখিনি মই এনেকৈ এটা মিক্সি লৈ লৈছোঁ। মিক্সি জাৰত মই এতিয়া কেঁচা জলকীয়া দি আছোঁ মই 4-5-6টামান। আদা দিম মই, আদা দি আছোঁ এনেকৈ। জলকীয়া গুড়ি দি আছোঁ মই 1 চামুচ। জিৰা পাউডাৰ দি আছোঁ মই 1 চামুচ। হালধি পাউডাৰ দি আছোঁ মই 1 চামুচ। এই ক'লা চানাটো বা বুটটোৰ চব্জিখিনি টেষ্টি হোৱাৰ কাৰণে ইয়াত ধনিয়া পাউডাৰ দি আছোঁ মই 3 চামুচ। মই এনেকৈ 1 চামুচ চাট মছলা দি আছোঁ। আপোনালোকে ইয়াত আমচুৰ পাউডাৰ দিব পাৰিব। গোলমৰিচৰ গুড়ি দি আছোঁ 1 চামুচ। ক'লা নিমখ দি আছোঁ মই 1 চামুচ। এতিয়া মই এনেকৈ ধনিয়া পাত দিছোঁ এইখিনি, আৰু মই এনেকৈ যে সিজাই লৈছিলোঁ চানা মই এতিয়া ইয়াত দি দিম। চানা সিজাই লোৱা যিখিনি পানী, তাৰ পানী মই দি আছোঁ ইয়াত। মছলাখিনি মই চানা পানীখিনি দি ধুনীয়াকৈ এইখিনি চব্জি বনাবৰ কাৰণে মই এনেকৈ কেৰাহীটো বহাই দিছোঁ। কেৰাহী মোৰ গৰম হৈ গৈছে। মই ইয়াত ঘিউ ব্যৱহাৰ কৰিম। আপোনালোকে তেলেদিও এই চব্জিখিনি বনাব পাৰিব, কিন্তু মই ঘিউ দি বনাই আছোঁ। তেল মোৰ গৰম হৈ গৈছে। মই এতিয়া ইয়াত দি আছোঁ 1 চামুচ গোটা জিৰা, আৰু দিছোঁ অকণমান হিং। আৰু মই আগতে এই মছলাখিনি যে লৈ লৈছিলোঁ পিচি, এইখিনি মই এতিয়া ইয়াত দি দিম। এতিয়া মই এইখিনি ধুনীয়াকৈ কেঁচা গোন্ধটো নোহোৱালৈকে মই এইখিনি ভাজি ল'ম। গেছৰ জুই একদম কমাই দিম, কাৰণ যেতিয়া মছলাখিনি জ্বলি নোযোৱাৰ কাৰণে। এতিয়া মই এই সিজাই লোৱা পানী যে চানাৰ পানী আছিলে, এইখিনি মই এতিয়া ইয়াত দি দিম। বেলেগ পানী মই ইয়াত ব্যৱহাৰ নকৰোঁ। পানীখিনি দিলে মানে এই মছলাখিনি তলত লাগি নধৰে। এতিয়া মোৰ মছলাখিনি ভজা হৈ গৈছে। মই এতিয়া এই বুটখিনি ইয়াত দি দিম। এতিয়া মোৰ এই চানাৰ পানীখিনি যেতিয়ালৈকে অকণমান
শুকাই নাযায় তেতিয়ালৈকে মই এইখিনি ধুনীয়াকৈ মই চব্জিখিনি বনাই ল'ম। এতিয়া মোৰ এনেকৈ চব্জিখিনি হৈ গৈছে, পানীও কমি আহিছে। এতিয়া মই ইয়াত দিম এনেকৈ ইয়াত গৰম মছলা 1 চামুচ লৈ আছোঁ। গৰম মছলা দি আছোঁ মই ইয়াত 1 চামুচ এনেকৈ ঘিউ দি আছোঁ আৰু ধনিয়া পাত দিছোঁ মই এনেকৈ ওপৰত ছটিয়াই। এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি ল'ম। এয়া মই এনেকৈ বনাই ল'লোঁ। চাওক দেখিবলৈও ধুনীয়া হৈছে আৰু মছলাবিলাকো এটা এটা বুটৰ লগত মিলি গৈছে মছলাবিলাক আৰু খাবলৈও টেষ্টি হ'ব। আপোনালোকেও এনেকৈ অষ্টমী আৰু সপ্তমী পূজাৰ প্ৰসাদ আপোনালোকে এনেকৈ বনাব পাৰিব। মই এইখিনি এতিয়া নমাই দিম। এনেকৈ মই আটাখিনি যে এনেকৈ সানি থৈছিলোঁ এইখিনি মোৰ ধুনীয়া এনেকৈ কোমল হৈ গৈছে। মই এতিয়া ইয়াৰে পুৰি বনাই ল'ম। এনেকৈ কৰি মই সৰু সৰুকৈ লেচি কাটি ল'ম। এনেকৈ সৰু সৰুকৈ মই এইখিনি লেচি কাটি ল'ম। এক হিচাপত হ'ব তেতিয়া পুৰিকেইটা। এতিয়া মই এনেকৈ অকণমান তেল লগাই ল'ম। ইয়াতো এনেকৈ তেল লগাই ল'ম, তেতিয়াহ'লে লাগি নধৰে এই পুৰিকেইটা বেলোতে। এনেকৈ কৰি মই এতিয়া অকণমান পাতলা পাতলা কৰি পুৰিকেইটা বেলি ল'ম। এনেকৈ কৰি মই হিচাপত মই ৰাখিছোঁ। এনেকৈ কৰি গোটেইকেইটা পুৰি মই এতিয়া বেলি ল'ম। পুৰি ভাজিবৰ কাৰণে মই এনে পেন বহাই দিছোঁ আৰু তাত মই তেল দি দিছিলোঁ। তেল মোৰ গৰম হৈ গৈছে। এতিয়া মই ইয়াত এটা এটাকৈ পুৰিকেইটা ভাজি ল'ম। এনেকৈ মই সম্পূৰ্ণ এই বুটৰ মই চব্জিখিনি বনাই দেখুৱালোঁ আৰু লগতে এনেকৈ মই পুৰি বনাই দেখুৱালোঁ আপোনালোকক। আপোনালোকে এনেকৈ অষ্টমীৰ পূজাৰ প্ৰসাদত আপোনালোকে বনাই দিব পাৰিব। আৰু আপোনালোকে যিহেতু এতিয়া দুৰ্গা পূজা, আপোনালোকে যিহেতু ব্ৰত পালন কৰে তেখেতসকলে এনেকৈ বনাই ঘৰতে খাব পাৰিব। তাৰ কাৰণে মই আজি এই ৰেচিপিটো আপোনালোকলৈ মই আগবঢ়াইছোঁ। ৰেচিপিটো বনাওঁতেও বেছি কষ্ট নাই, একদম সহজ। আপোনালোকে ধুনীয়াকৈ ঘৰত বনাই খাব আৰু খাই খুব ভাল পাব। মোৰ এই ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে এটা লাইক কৰি দিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰি দিব। ধন্যবাদ।